মানকাসর গোপাল মন্দিরের চুরিকাণ্ডত জড়িত দুজন চুরক গ্রেপ্তার। দক্ষিণ হালমারা মানকাসর জেলার সীমান্ত শহর মানকাসরের মাজমজিয়া থাকা গোপাল মন্দিরত যা 9 মার্চত চুরিকাণ্ড সংঘটিত হয়েছিল। উক্ত চুরিকাণ্ডর ঘটনায় দক্ষিণ হালমারা মানকাসর জেলার আরক্ষী অধীক্ষক কঙ্কনজ্যোতি শইকীয়া তথা জেলা উপায়ুক্ত গুরদীপ সিং পানাসারর মূরর কামড়নির সৃষ্টি করেছিল। পিছত আরক্ষী অধীক্ষক কঙ্কনজ্যোতি শইকীয়ায় মানকাসর আরক্ষী থানার পৰা অলপতে বদলি হয়ে দক্ষিণ হালমারা আরক্ষী থানালৈ যোৱা আরক্ষী বিষয়া বিনোদ কুমার দাসক উক্ত মন্দির চুরির তদন্তর দায়িত্ব প্রদান করে। জানিব পৰা মতে সিদিনা নিশা গোপাল মন্দিরের পূবফালে থকা লোহার দুয়ারর তলা ভাঙি চুরর দল এটায় প্রবেশ করেছিল। মন্দিরটির ভিতর থাকা 6টাকৈ রূপর মূর্তি, সোণর মুকুট, সোণর চেইনের লগতে পূজারীগৰাকীৰ নগদ 45,000 টকা চুরে চুরি করে লৈ গৈছিল। যোৱা 3 দিন ধৰি আৰক্ষী বিষয়া বিনোদ কুমার দাস আৰু মানকাসৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া নিতাই চন্দ্ৰ ৰায় যৌথ অভিযানত অসম মেঘালয় সীমান্তৰ পৰা উক্ত মন্দিৰ চুৰিৰ লগত জড়িত দুগৰাকী যুৱকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। মানকাসৰ গাতে লাগি থকা দক্ষিণ পশ্চিম গাৰোপাহাৰ জিলাৰ আমপাটি আৰক্ষী থানাৰ অন্তৰ্গত ইছাকুৰি গাঁৱৰ পৰা ফুলবাবু ওৰফে দীপজল আৰু একে আৰক্ষী থানাৰ অন্তৰ্গত ঠাকুৰানবাৰী গাঁৱৰ পৰা ছাকিনুল ইছলাম নামৰ যুৱক দুজনক গ্ৰেপ্তাৰ কৰে বুলি আৰক্ষী বিষয়া বিনোদ কুমাৰ দাসে জানিবলৈ দিয়ে। উক্ত ঘটনা সন্দৰ্ভত মানকাসৰ আৰক্ষী থানাত ভাৰতীয় দণ্ডবিধিৰ অধীনত 457, 461, 380 ধাৰাত 181 নম্বৰ গোচৰ ৰুজু কৰা হৈছে আৰু উক্ত চুৰিকাণ্ডত জড়িত যুৱক দুজনক জেল হাজতলৈ প্ৰেৰণ কৰিছে। লাগি থকা গোপাল মন্দিৰটোত চুৰিকাণ্ড সংঘটিত হোৱা ঘটনাই সমগ্ৰ অঞ্চলটোতে তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। লক্ষণীয় যে যোৱা কিছুদিন ধৰি মানকাসৰ মঠ মন্দিৰ, নামঘৰ, মছজিদ আদিত সঘনে চুৰিকাণ্ড সংঘটিত হৈ থকাত নিৰাপত্তাহীনতাত ভুগিছে উভয় সম্প্ৰদায়ৰ লোকসকল। হাথিঙিমাৰীৰ পৰা মেহফুজ আহমেদৰ ৰিপৰ্ট, অসম টুডে'।